नमस्कार लाइव मैं मीनाक्षी बरा क्या थे लाइव कमेन्ट क्या जो आज लाइव कमेन्ट कर येलो कलर कपूर आसे नी आसे हो बोला कपूरजोर स्क्रीनशट तो लो ह्वाट्सप ह्वाट्सप इटे खुदे मोर ऊर नाथे इते देखा कपूर तो स्क्रीनशट लो पे ह्वाट्सप हाय थैंक यू चाहे भिडिओ शेयर करक तलते तो शेयर अपशन तो आज सीट क्लिक कर ले कष्ट ना भिडिओ तो शेयर हो जा साउंड पोहर सब ठीक आसने जानवस हाँ कैसा मुगा आहिले कल्पना राजू शर्मा गुड इवनिंग कल्पना नाम ऋषा गगोई धुनिया लगे अपना थैंक यू शुना पासे कूलार चल एकदम गरम थको नारी ना सरकार शब्द आसे मैं तो अलग आतर दी दी गरम तो बेसि पड़े जे दीप्ति भूया गुड इविनिंग अच्छा मोर सब ठीक आसे वॉइस एंड लाइट ओके ओके थैंक यू सब कपूरबूर मैं देखुम स्टक बहुत आसे मैं गोटेखी देखा शेष लगे कारण मैं सदा सदा लाइव आगे मोर अलग प्रब्लेम है সেইকাৰণে গোটেইখিনি দেখুৱাই শেষ কৰিব লাগিব যাৰ এতিয়া ভিডিওটো চাবলৈ টাইম নাই তেওঁলোকে গধুলিকে হলো চাব থ্যাংক ইউ গধুলিকে হলো চাব চাই পেলাই স্ক্রিনশটটো লৈ মোক হোৱাটছআপ কৰিব খুব কম দামত দি দিম আজি মই কাপোৰবোৰ নতুন ষ্টক আহিব আকৌ গতিকে পুৰণা ষ্টকবোৰ মই আজি উলিয়াই দিম रेखाश्री हाय धुनिया चादर धुनिया लगे जहांगीर अच्छा हाँ मेखलाओ पिंधि जहांगीर मेखलाओ पिंधि चादर पिंधि दिया वेरी ब्यूटीफुल थैंक यू भल लगे न मैं विशेषक निपिंध डिंगिर हाथ ये मैं पिंधि खूब बेहद पाँ कान पिंधो डिंगिर हाथ निपिंध कि आज खाली खाली लगे जेकार पिंधि दिल थैंक यू अर्चना एपा अर्चना
ভাল লগা কাপোৰটো স্ক্ৰিনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব। তাৰপিছতে মই আপোনালোকক একাউণ্ট নাম্বাৰটো দিম, আগতীয়াকৈ পে'মেণ্ট কৰিব লাগিব। পে'মেণ্ট কৰি পেলাই সম্পূৰ্ণ এড্ৰেছটো দিব। কেতিয়াবা মই লগে লগে কাপোৰটো নপঠাবও পাৰোঁ, কাৰণ মোৰ কেতিয়াবা অসুবিধা হয়, এই লগে লগে নপঠিয়ালে মই নেক্সট দিনা পঠাম। আপোনালোকে বেয়া নাপাব আৰু মোক মনত পেলাই দিয়াবোৰক থেংক ইউ, আৰু যোনবোৰে মনত পেলাই নিদিয়ে তেখেতসকলক মই নিজে মনত কৰি টেগিংটো দি দিম। কিন্তু বেয়া নাপাব, থেংক ইউ। ভিডিঅ'টো শ্বেয়াৰ কৰক। পে'মেণ্ট কেনেকৈ কৰিব লাগিব শিক্ষা, একাউণ্ট পে'মেণ্ট কৰিব লাগিব, মই একাউণ্ট নাম্বাৰটো দিম, আপোনালোকে একাউণ্ট পে'মেণ্ট কৰিব লাগিব। কেছ অন ডেলিভাৰী নহয়, কাপোৰটো বুক কৰি পেলাই আকৌ পিছত কেছ অন ডেলিভাৰী হ'লে লাগিব বুলি তেনেকৈ নক'ব দেই, কেছ অন ডেলিভাৰী নহয়। মই আজি বহুত কাপোৰ অফাৰত দিম, চাই পেলাই স্ক্ৰীনশ্বটটো ল'ব, লৈ হোৱাটছআপ কৰিব। আচ্ছা, আজি কি কাপোৰ দেখুৱাব, আজি পাট কাপোৰ অফাৰত দিম, তাৰপিছতে কেঁচা পাট আছে, তাৰপৰা মোৰ ডিজাইনৰ যোৰা কেইটামান আছে, সেয়াই চন্দনা বৰহাই, মোক ৰিচেল গ্ৰুপত লৈ ল'ব গীতাশ্ৰী। মোৰ ৰিচেল গ্ৰুপ ইতিমধ্যে ভৰ্তি হৈ গ'ল, আৰু কোনোবা যদি লেফ লয় তেতিয়া মই সোমাম দেই। অৰ্চনা বুলি মতা মুখে মতা নিচিনা লাগিছে, না না মোৰ বোৱাৰী এজনীও আছে অৰ্চনা, ইয়াতে মোৰ বোৱাৰী এজনীও আছে, তেখেতে কমেণ্ট কৰিলে মই তেখেতক মাতিছোঁ ঘৰলৈ। ঠিক আছে, মই কাপোৰখিনি দেখুৱাই যাওঁ, আৰু অলাগতিয়াল কমেণ্ট কৰাবোৰে বা কোনোবাৰ লাইভটো চাই মোক বেয়া লগাবোৰে নাচাব, আৰু বেয়াকৈ যদি কথা শুনিব মন নাই তেতিয়াহ'লে কমেণ্টো নকৰিব দেই। যিসকলে মোক বিশ্বাস কৰে ভাল পায় তেওঁলোকে লাইভটোত থাকিব, আৰু যিসকলে অলাগতিয়ালকৈ কমেণ্ট কৰে থেংক ইউ, তেওঁলোকে লাইভটোৰ পৰা আঁতৰি গ'লে মোৰ সুবিধা হ'ব, কাৰণ আপোনালোকৰ এই খেচেৰা কমেণ্টবোৰে মোৰ মুডটো অফ কৰিব, মুডটো অফ কৰি পেলাই মই কাপোৰ দেখাব নোৱাৰা হৈ যাম। শ্বেয়াৰ কৰিছে ৰশ্মিবা, ঠিক আছে ঠিক আছে ৰশ্মিবা, তুমি এই একমাত্ৰ চাগে লাইভটোত মোক মনো বুলি মাতা, ভাল লাগি যায়। ঠিক আছে, মই দেখুৱাই যাওঁ, ভাল লগা কাপোৰটো স্ক্ৰীনশ্বট ল'ব আৰু চাই থকাৰ লগে লগে ভিডিঅ'টো শ্বেয়াৰ কৰিব। যথেষ্ট গৰম পৰিছে, মই আকৌ অকণমান এইটো ফেনটো চলাই দিওঁ, নহ'লে বহুত গৰম লাগে। ফাৰ্ষ্টতে দেখাইছোঁ মোৰ এটা ডিজাইনাৰ কালেকশ্যন। আচ্ছা দেখিলা ন, আচ্ছা মই এদিন মোৰ ফেমিলিটো সবকে মই আপোনালোকৰ লগত, আপোনালোকৰ চাগে বহুত চিন্তা কৰে ন, মাকজনীৰ ইমান ডাঙৰ ল'ৰা আছে বা ইমান ডাঙৰ ছোৱালী আছে, মই মোৰ ফেমিলিটোৰ লগত এদিন আপোনালোক সকলোকে চিনাকি কৰি দিম দেই, সময় সুবিধা মিলাই পেলাই মই সকলোকে চিনাকি কৰি দিম। মোৰ আজি এটা ডিজাইনাৰ কালেকশ্যন আহিছে, এইটো এটা পিয়'ৰ টচত আহিছে ডিজাইনাৰ কালেকশ্যন, থেংক ইউ। ডিজাইনাৰ কালেকশ্যন এটা আহিছে পিয়'ৰ টচত, এইটো ব্লেকত খুব ধুনীয়া হয় এইটো, থেংক ইউ। এইটো ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ল'ব, তাৰপিছতে এইটো ৰেডি আছে, এইটো এজনৰ অৰ্ডাৰ আছে যিহেতু এইটো ৰেডি কৰা আছে, তাৰপিছতে ইয়াৰ এখন মেখেলা, ইয়াতে ওপৰভৰীয়া সৰু সৰু বুটা আছে, আৰু এইটো ব্লাউজ পিচ, ব্লাউজ পিচটো চিম্পুলত আহিছে, যেতিয়া কাপোৰযোৰ হেভি থাকে তেতিয়া ব্লাউজ পিচটো চিম্পুলত আহে। হাই, ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ল'ব, আচ্ছা থেংক ইউ, ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ল'ব, লৈ লৈ হোৱাটছআপ কৰিব। এইটোৰ দাম আহিছে 9000,
9000 টকা এটা টসৰ ডিজাইনার জোড়া ব্ল্যাকত রেডত মিনা করা আছে 9000 ডিজাইনার জোড়া ভাল লাগিলে স্ক্রিনশটটো লব লৈ হোয়াটসঅ্যাপ কৰিব পিওর টসত হয় কোয়ালিটি গ্যারান্টি আছে পিওর টসৰ হয় ভাল লাগিলে স্ক্রিনশটটো লৈ লব এটো এটা ডিজাইনার জোড়া আর ইয়ার লগতে এটা খুব ধুনিয়া মাস্ক আছে ম্যাচিং মাস্ক এটা আছে ইয়ার লগত ভাল লাগিলে স্ক্রিনশটটো লব আর যি সকলে ইতিমধ্যে মোর পৰা লৈছে তেওঁলোকে কমেন্ট করব ভাল পালো বেয়া পালো কমেন্ট করব থ্যাংক ইউ লগে লগে জাপি যাবা ফার্স্টতে মই ডিজাইনার জোড়া কেটা দেখাই লো ডিজাইনার জোড়া কেটা ফার্স্টতে দেখাই লো তারপরে মই পাট কাপড় কালেকশন কেঁচা পাট কালেকশন এইগুলো দেখাম আজি লাইফটো অলপ দীঘলীয়া হব যিসকলৰ মানে অলপ ব্যস্ত থাকে ইমান দীঘল লাইফ চাই থাকিবলে কারো টাইম না থাকে ন তেওঁলোকে পিছত চাব যেতিয়া ফ্রি হব তেতিয়া রেকর্ডিংটো চাই লব এটো এটা আহিছে ডিজাইনার জোড়া এইবোৰ সব পিওর টসত হয় এটো পিওর টস হয় হাতে ব আৰু ইয়াৰে এখন আহিছে মেখেলা এখন মেখেলা এটো দাম আহিছে 7000 টকা ভাল লাগিলে স্ক্রিনশটটো লৈ লব ইয়াৰ লগতে এটো এটা মাস্ক ম্যাচিং মাস্ক আচ্ছা এইযোৰ 12000 12000 লৈছিলে এটো মাস্ক এইটো এটা আছে কেঁচা পাত গুণা ফুলৰ কেঁচা পাত বা এইটো পিয়ৰ টচ এইটো পিয়ৰ টচ এইটো শুৱালকুচি হয় এইটো ঢকুৱাখানাত বোৱা নহয় এইটো শুৱালকুচিত হয় এইটো ভাল লাগিলে স্ক্ৰিনশ্বটটো লৈ ল'ব খুব ধুনীয়া হয় ৰেডি আছে কাপোৰটো ৰেডি আছে এখন ইয়াৰে চাদৰখনো ৰেডি কৰা আছে ইয়াৰে চাদৰখনো এইটো ধুনীয়াকৈ ৰেডি কৰা আছে এইটো ভাল লাগিলে স্ক্রিনশট লব জয়া শর্মা ওয়েলকাম মোর মানে অলপ হেৰি লাগে জানা মানুহে কেতিয়া বদনামত পেলাই দিয়ে ঠিক নাই নহয় সেই কারণে অলপ মানে হেৰি লাগি থাকে হলেও নিজের উপর বিশ্বাস আছে দিয়া নিজের উপর বিশ্বাস আছে আর তোমালোকৰ এই মৰমবোৰৰ কাৰণে আগবাঢ়ি গৈ আছো কিমান দাম হব এজোৰৰ বৰা প্ৰিয়ংকা 3500 এইটো চাওক এইটো দহি ধুনীয়াকৈ কৰা আছে এইটো থেংক ইউ 3500 পিয়ৰ কেঁচা পাত গাড়ি দিয়া গুণা বৰ কৰা আছে আৰু এখন মেখেলা 10x কেঁচা পাত 3500 টকা ইয়াৰ লগত মাস্ক পাব আৰু ব্লাউজৰ পিচ আছে ব্লাউজৰ পিচটো ৰেডি হোৱা নাই চ' দেখুওৱা নাই দেই আচ্ছা থেংক ইউ ভিডিঅ'টো শ্বেয়াৰ কৰক চাই থকাৰ লগে লগে এইটো এটা আছে মিচিং টচ হাজং মিক্স এইটো ডিজাইনৰ জোৰা এইটো ভাল লাগিলে আপোনালোকে পাৰ্চেছ কৰিব পাৰে এইটো খুব ধুনীয়া ইউনিক হোৱা ডিজাইনটো হয় হয় ভগৱানতকৈ মোৰ নিজৰ ফেমিলি মানুহবোৰ আছে সেইটোৱে মোৰ কাৰণে ডাঙৰ সম্পদ
ভগবান পিছত আগত ফেমিলি মানুহ মোৰ ফেমিলি মানুহবোৰ মোৰ লগত আছে সেইটোৱে মোৰ কাৰণে বহুত ডাঙৰ কথা মই পিন্ধি থকাযোৰ পিয়ৰ পাত হয় জ্যোতিকা মই পিন্ধি থকাযোৰ পিয়ৰ পাত এইটো এইটো এটা ডিজাইনাৰ যোৰা ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব 5000 5000 টকা এইটো দাম ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ হোৱাটছআপ কৰিব ব্লাউজৰ পিচ আছে আৰু লগত এটা মাস্ক পাব থেংক ইউ ডিজাইনাৰ কালেকশ্যন শেষ আজিলে এতিয়া দেখুৱাম বাকী কালেকশ্যনবোৰ আচ্ছা আচ্ছা হয় নেকি অঁ আহিম যেতিয়া মোৰ ফেমিলি মানুহবোৰ চব ঘৰত থাকিব তেতিয়া মই এদিন সকলোকে মোৰ ফেমিলি মানুহবোৰৰ লগত চিনাকি কৰি দিওঁ মোৰ ল'ৰাকেইটা মোৰ ছোৱালীকেইজনী ঘৰত কোন কোন আছে মই সকলোকে এদিন চিনাকি কৰি দিম দেই বহুতে উৎসুক হৈ থাকে মোৰ ঘৰত কোন কোন আছে মই কোন হয় এইবোৰ জানিবৰ কাৰণে বহুত উৎসুক হৈ থাকে ব্লাউজৰ পিচ পাব কেইদিনমান দেৰি হ'ব বোৱাই আছোঁ আহি পোৱা নাই আহি পাওঁতে কেইদিনমান টাইম লাগিব এইটো এটা আছে মিক্স টচ কিন্তু বাইণ্ডিংটো বহুত ধুনীয়া এইটোৰ খুব ধুনীয়াকৈ বৈছে এইটো কোৱালিটি গেৰাণ্টি দিব পৰা দেই কোৱালিটি গেৰাণ্টি দিব পৰা এইটো ৰেডি কৰি দিব লাগিলেও ৰেডি কৰি দিম আচ্ছা প্ৰথমবাৰ মিতালী দাস আগলৈও চাবা মোৰ লাইভ মই এনেকৈ লাইভ চেল দিওঁ কিন্তু ফটো তুলি দিওঁ ফটোবোৰ ইমান ভাল নহয় এইটো 3600 এইটো নতুন কালেকশ্যন 3600 ইয়াৰে এখন মেখেলা আৰু ইয়াতে ব্লাউজৰ পিচটো আছে বেছিকৈ খুলি পেলাই হেৰি নকৰোঁ জাপিবলৈ পিছত বহুত দিগদাৰ হয় সেইটো সেইটো ব্লাউজৰ পিচ মেখেলা চাদৰখনটো ধুনীয়াকৈ দেখালৈ মেখেলা আঁঠুলৈকে ফুল আছে আৰু মই দিওঁতে চাই পেলাই দিম দেই যদি ভাল লাগিছে স্ক্ৰীনশ্বটটো লৈ ল'ব মোৰ নাম্বাৰটো দিম পেজতো আছে আকৌ দিম দিয়ক ধুনীয়া লাগিছে স্ক্ৰীনশ্বটটো লৈ ল'ব মিক্স পাত বিচাৰে সকলোৱে আগৰ লাইভত মই দেখুৱাইছিলোঁ এইটো এটা আছে আগৰ লাইভত দেখুৱাইছোঁ চব খুলি পেলাই নেদেখুৱাওঁ প্ৰাইচ কিহৰ প্ৰাইচ অঁ আগতে দেখুৱাটোৰ প্ৰাইচ 3600 থেংক ইউ এইটো ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব লৈ হোৱাটছআপ কৰিব অঁ বিস্মিতা তুমি যদি লাইভত আছা তোমাক মই এটা কথা কৈ থওঁ হা তুমি দুদিনমান ৰৈ দিয়া তুমি যোনযোৰ কাপোৰ অৰ্ডাৰ দিছিলা সেইযোৰ মানে যোৱা পৰহি দিনা আহি পালে হৈ যায় কিন্তু বেলেগে ৰিচিভ কৰিলে কাপোৰযোৰ বেলেগে ৰিচিভ কৰিলে তাৰে চাদৰখন মিচিং হৈ আছে চাদৰখন পোৱা নাই ৰিচিভ কৰি তেখেতলোকে ফালি পেলালে পাৰ্চেলটো চাদৰখন তাৰ মিচিং হৈ আছে আৰু এটা যোৰা পালোঁ আৰু মেখেলা ব্লাউজ পাইছোঁ আৰু চাদৰখন মিচিং হৈ আছে গতিকে মই তোমাক পিছত বোৱাই আনি পেলাই দিব লাগিব গতিকে তুমি দুদিনমান ৱেইট কৰা পে'মেণ্টটো এতিয়া কৰিব নালাগে এইটো স্ক্ৰীনশ্বটটো ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 2500 আগতে দেখুৱা যোৰ 2500 এযোৰ 2500 2500 এইটো 2500 যোৱাকালি এইটো বহুত ডাঙৰ কথা হৈ গ'ল ন বেলেগে বেলেগৰ পাৰ্চেল ৰিচিভ কৰিব পাৰে চাইন কৰি এইটো বহুত ডাঙৰ কথা হ'ব ওচৰতে হয় মোৰ ঘৰৰ ওচৰতে বেছি দূৰ নহয়
जोने रिसीव करिसे देखेलोकर घर मु घर पर बेसी दिन नहय पिनिटो काजु किमान 12000 लैसिले म पिनाजु थैंक यू एटोटा आसे मिक्स पा होरु गुटार 1700 1700 টাকা দাম এখন সাদর পুরো পুরো গুটা আছে খুব ধুনিয়া হয় পিঙ্ক 1700 টাকা দাম ভাল লাগিলে স্ক্রিনশট তো লব লতলে হোয়াটসঅ্যাপ করিব ভাল লাগিলে স্ক্রিনশট লব এখন এজনী এগৰাকী বুক কৰিছিলে বুক কৰি তেওঁ পিছত মই নজনালে আৰু লগনে নাই কিন্তু ইমান দিন কাপোৰটো ৰাখিলে থব নোৱাৰি গতিকে আপোনালোকে কাৰবাৰ যদি পারচেজ কৰিবলৈ আছে এজোৰা কৰিব পাৰে আৰু বুক কৰা কাপোৰ বেছি দিন ৰাখি থব নোৱাৰি মেখেলা ৰেডি আছে চাদৰ দহি কৰা আছে ৰেডি কৰি দিলো দেখেতে নললে কাপোৰটো এখন চাদৰ নললে আৰু মই নজনালে ভাল লাগিলে স্ক্রিনশটটো লব 2500 आज लाइव आट कमेन्ट ना कर लाइव एबार देखी बट कमेन्ट नक तो भल लगिले स्क्रीनशट तो लब 2500 2500 टका दाम पचिश टका भल लगिले स्क्रीनशट तो लब ह्वाट्सप कर पियर टस मेखला और ये कैसापात गाड़ी चावल यारे ब्लाउज पीस ना थैंक यू एजुर एजुर आसे कैसापात सेम हो चादर एन एक रेडी करा ना साइड पारि ब्लाउज पीस आसे साइड पारि और मेखला इतने ब्लाउज पीस तो आसे भल लगिले स्क्रीनशट तो लब ह्वाट्सप कर 2500 टका दाम 2500 टका दाम मैं राइट साइड क्या पिंधु मैं लाइव करूँ फ्रंट केमेरा दी करूँ तुम लोग सेल्फी उठा आगत केमेरा तो लल्टा ने देखी जान के सेल्फी उठार निचिन के मैं उठो से भल लगिले स्क्रीनशट तो लब लै पे ह्वाट्सप कर तार पिछते मिक्स पाट एजोर आज 2500 टका ऑरेंज कलर एन चादर एजो ये मानुगे बुक करे कि नलले ऑरेंज कलर चादर खूब धुनिया है हेवी ब्लाउज और एन मेखला खूब धुनिया है 2500 टका यू भल लगिले पटर हपियर पाट यू भल लगिले स्क्रीनशट लब ह्वाट्सप कर भल लगिले ह्वाट्सप कर डिजाइन ना ना ओ सिंगल चादर ना यू भल लगिले ह्वाट्सप कर बेसिये गल नो एक कैसा पट आसे एने गुटा आसे 1000 1000 टका थैंक यू मोर लोकेशन हुजाई थैंक यू हुजाई हुजाई 1000 1000 टका दाम यू कैसा पट गाड़ी दिया कैसा पा सिम्पल के आसे खूब धुनिया सिम्पल के आसे 1000 टका चाय टकर लगे लगे भिडिओ तो शेयर कर जाओ एक आसे कैसा पा गाड़ी दिया कैसा पा 1550 टका सॉरी 1050 टका यू आज 1050 टका
ভাল লাগিলে স্ক্রিনশটটো লব আর হোয়াটসঅ্যাপ করব। এজো 1050 টাকা। ভাল লাগিলে স্ক্রিনশটটো লৈ হোয়াটসঅ্যাপ করব। বহুত হয়ে গেলে কাপড় খুলব দিকদার। এনে গোটে গাত সর সরকে বুটা আছে, সাইড পাইডি আছে, ব্লাউজের পিস আছে। মই নাজানো, মই মিক্স পাট ইমান পিন্ধি পোৱা নাই। কাপড় যদি সব আপনি টুকুচি টুকুচি ধুয়ে ওয়াশিং মেশিনত বেলে কাপড় হবো দি দিয়ে সব কাপড়ে মানে পিছিকিব। আপনি সেইটো যদি মানে পাট কাপড়ের নিচিন ব্যবহার করে পেলায় রাখে তেতিয়া বোধ হয় নিপিছিকিব। আর ব্লাউজ টি সিলাওতে তল কাপড় দিব তেতিয়া নিপিছিকে। কিন্তু বেশিকে মানে পাট কাপড়ের নিচিনাকে রাখিব লাগিব। যেনেকে আমি বোয়া কাপড়বোৰ টুকুচি মেলি ধুই দিও তেনেকে ধুবলে নহব, নষ্ট হয়ে যাব। তেতিয়া এটো ভাল লাগিলে স্ক্রিনশটটো লৈ যাব। ইয়াৰে তিনটা আছে, এটোৰ এটা কালাৰ আছে, এটো আগত মই দেখুৱাইছো, আৰু নতুন দুটা আহিছে, এটা দেখাই দিওঁ। 2500 টকাত আৰু দুটা নতুন আহিছে, মই দেখুৱাই দিছোঁ। কিছুমান জাপা খোলা নাই দেই মঞ্জু, কিছুমান কাপড় খোলা নাই। এইটো খুব ধুনীয়া হয়, পিয়ৰ কেঁচা পাট হয়, গাড়ী দিয়া পিয়ৰ কেঁচা পাট। ওচৰৰ পৰা চাওক, গছ ফুটা আছে। এইটো 2500 টকা দিম, ঠিক আছে। কালাৰ কেঁচা পাট, পাট মেখেলা, পাট ব্লাউজ আৰু কালাৰ কেঁচা পাট আছে। এইটো ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব। 2500 টকা দাম। এইটো এটা আছে, গছ বুটাত একে হয়, ব্লেকত আছে। এইটো এইটো ব্লেকত আছে, এইটো গ্ৰীণত আছে, আৰু এটা পাৰ্পলত আছিলে। 2500 টকা। আচ্ছা, থেংক ইউ। মিচিং বুটাৰ এইকেইটা আছিলে ন, এইকেইটা এই দুটাই আছে মিচিং বুটাৰ। এই দুটা আপোনালোকে পাৰ্চেছ কৰিব পাৰে। আগতে আছিলে 2200 টকা, এতিয়া 2000, এতিয়া 2000 টকা। অসমৰ বাহিৰত হ'লে শ্বিপিংটো দিব লাগিব সববোৰ কাপোৰতে, আৰু অসমৰ ভিতৰত হ'লে ৱেটটো কম হ'লে শ্বিপিং দিব নালাগে। ৱেটটো যদি বেছি হৈ যায় যেনে পাট কাপোৰ, বোৱা কাপোৰ, এইবোৰত আপোনালোকে 50 ৰুপিজ এটা এক্সট্ৰা দিব লাগিব, 50 টকা এটা এক্সট্ৰা দিব লাগিব। এইটো এটা আছে গুণা বুটাৰ, সৰু সৰু গুণা বুটাৰ, থেংক ইউ। সৰু সৰু গুণা বুটাৰ অঁ পাব, হয় পাম ক'ত, পাম ক'ত, মই চিঞৰিয়ে থাকোঁ ক'ত পাব। এই লাইভতে মোক পাব, আৰু কাপোৰ ল'বলৈ মোক পাব নালাগে। আপোনালোকে একাউণ্ট পে'মেণ্ট কৰিব, একাউণ্ট পে'মেণ্ট কৰি পেলাই সম্পূৰ্ণ এড্ৰেছ দিব, যোনটো ফোন চলি থাকে সেই ফোন নাম্বাৰ দিব, DTDC কুৰিয়াৰ চাৰ্ভিছত, নহ'লে পোষ্টেলৰ যোগেদি বা অন্য কোনো ব্যৱস্থাৰে আপোনালোকৰ ওচৰলৈ কাপোৰটো পাৰ্চেছ কৰিম। আৰু কাপোৰটো পাওঁতে কেইদিনমান টাইম লাগে, যাৰ বেছি আৰ্জেণ্ট থাকে তেওঁলোকে দোকানৰ পৰা কিনাই বেটাৰ হ'ব। কাৰণ বেছি আৰ্জেণ্ট থাকিলে এতিয়া যিহেতু পৰিস্থিতি অলপ ভয়ংকৰ হৈ আছে, ভয়ংকৰ বুলিয়ে ক'ব লাগিব ন বাৰু, এতিয়া যিহেতু ভয়ংকৰ হৈ আছে গতিকে কাপোৰটো পাওঁতে বা যিকোনো বস্তু পাওঁতে কেইদিনমান টাইম লাগে। খুলি দেখাব, আচ্ছা খুলি দেখাম। এইখন মেখেলা আৰু এখন সৰু সৰু বুটা আছে, গুণাৰ বুটা চাদৰ, আৰু এইটো বেক চাইডে আছে, চাইড পাৰি 1800 টকা, 1800। বুটাটো চাব বিচাৰিছে চাগে। এইটো সৰু সৰুকৈ এনেকৈ বুটা আছে, বৰফি বৰফিকৈ বুটা আছে, বৰফি নহয় চৰি, নিমকি নিমকি, নিমকি নিমকি বুটা আছে। তাৰপিছতে আহিলে এইটো ব্লেকত আছে, এইটো এটা কেঁচা পাট আছে ব্লেকত 1800। এতিয়া মই যোনখিনি দেখাম 1800ত আছে। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, ব্লেকত খুব ধুনীয়া হয় এইটো। এইখন চাদৰ, এইবোৰ কোৱালিটি খুব ধুনীয়া হয়, কোৱালিটি বেয়া নহয়, খুব ধুনীয়া। নাই মেইন ছেট নাই, মিক্স পাটটো খুব মোৰ কমেই থাকে, বিচাৰে দেখি এযোৰ দুযোৰ আনো, মিক্স পাটটো মই ইমান নানো। এইখন মেখেলা আৰু ইয়াতে
সাইড পাড়ি আছে, ব্লাউজ পিস আছে। ভাল লাগিলে স্ক্রিনশট লব, লৈ হোয়াটসঅ্যাপ করব। এইবর ডাঙর বুটাত আছে, ডাঙর বুটাত কেঁচা পাট 1800, এইবর 1800 টাকা। এইবর ভাল লাগিলে আপনাদের পার্চেস করব পারে। কেঁচা পাট কোয়ালিটি খুব ধুনিয়া হয়, 1800 টাকা। কিন্তু বার্গেনিং নকরিব, বার্গেনিং করিব নোৱাৰাকে মই দামবোৰ কম। হোয়াটসঅ্যাপত কেউ বার্গেনিং নকরিব। 1800 টাকা এইবর এনেকে বুটা আছে, ওসর পরে সব ফিনিশিং খুব ধুনিয়া হয়, গাড়ি দিয়া কেঁচা পাট। ভাল লাগিলে স্ক্রিনশটটো লব, লৈ হোয়াটসঅ্যাপ করব। সাইড পাড়ি ব্লাউজ পিস সকলবোৰ পাব ইয়াতে। এইটো সাইড পাড়ি, এইটো ব্লাউজৰ পিস, আৰু ইয়াতে মেখেলাত দুধ হয়, সাইড পাড়িটো আছে। এইটো চাদৰত সাইড পাড়িটো আছে। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। এইটো আছে, এইটো কফি কালাৰত, কফি কালাৰত। এইটো খুলি নেদেখাও, একেই হয়, আগত যোনটো দেখালোঁ একেই হয়, এনেকৈ বুটাটো আছে। হয়, চাব পাৰে, এইযোৰ খুব ধুনীয়া হয়। ফটো আছে মোৰ লগত, মই ফটো চেণ্ড কৰি দিম। দিয়ক, ভালে বেয়াই ফটো তোলা আছে, এডিট নকৰাকৈ, এডিট নকৰোঁ মই ফটো, যেনেকৈ তোলা আছে তেনেকৈয়ে আছে। ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব, লৈ হোৱাটছএপ কৰিব। 1800 টকা। এইটো এটা আছে 1800 টকাত, এয়া চাওক, কেঁচা পাত গাড়ি দিয়া খুব ধুনীয়া হয়। এইটো এটা, এইটো ব্লুত আছে, খুলি খুলি নেদেখুৱাওঁ, ডিজাইনবোৰ প্ৰায়ে একে যায়, কোৱালিটি খুব ধুনীয়া। ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব, লৈ হোৱাটছএপ কৰিব। এইটো আছে ৰাণী পিংক, আৰু ইয়াক 1800 টকা। ওদালগুৰিলৈ দিব পাৰিম, হয় দিব পাৰিম। থেংক ইউ। এইটো আছে কেঁচা পাট, 1550, ক্ৰকেট হয়, ইয়াৰে ব্লাউজটো হেভিত আহে। এইটো ব্লাউজৰ পিচ হেভিত আহে, খুব ধুনীয়া হয়। তাৰপিছত চাদৰখনো এনেকৈ আহিছে, এইটো আচলত আহিছে, এইটো গাটো। তাৰপিছতে এইটো চাইড পাৰি, মেখেলাখনো চিম্পুলত আহিছে, তলতে এইটো ফুলটো আছে, খুব ধুনীয়া হয়। মই বাৰে বাৰে ওপৰৰ পৰা চিঞৰিয়ে আছোঁ, কেচ অন ডেলিভাৰী নহয় নহয়, আগৰ ভিডিঅ'বোৰতো কৈছোঁ কেচ অন ডেলিভাৰী নহয়। ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব, লৈ হোৱাটছএপ কৰিব। ফিফটিন ফিফটিত এযোৰ এযোৰ আছে, 1550ত এযোৰ এযোৰ আছে, ব্ৰকেট ব্লাউজত। এইটো চাইড পাৰি, এইখন মেখেলা, তাৰপিছত এইখন মেখেলা, আগৰখন চাদৰ আছিলে, তেনেকৈ কৰি আহিব। ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব। মেখেলা 38, এয়া চাওক, মেখেলা চাদৰ সমান, এইখন। এই কাপোৰবোৰ আমাৰ যেনেকৈ বেলেগে বেলেগে বয়, চাদৰ এবাৰ মেখেলা এবাৰ, এইবোৰ তেনেকৈ নবয়, এইবোৰ একেবাৰতে গোটেইসোপা বৈ দিয়ে যে। চ' একেটা পান্নাতে যায়, 38তে চাদৰ পাব, মেখেলা পাব। মোলৈ হৈ যায়, মোৰতো বহুত শকত, মোলৈও হ'ব আৰু মোকে শকতবোৰৰো হৈ যাব, 38 আছে। দিব পাৰি, চব জেগাতে দিব পাৰি। এইটো এইটো এটা আছে, খুব ধুনীয়া ডিজাইন, চাওকচোন, ওচৰৰ পৰা দেখাইছোঁ, খুব ধুনীয়া হয়। এইটোৰ ব্ৰকেট হয়,
এটো সাইড পাড়ি এখন চাদর খুব ধুনিয়া হয় যা আর হেভিট আছে ব্লাউজ পিস বোধ হয় হয় হেভিট আছে ব্লাউজ পিস এটো এটো 1550 ভাল লাগিলে স্ক্রিনশটটো লব ল হোয়াটসঅ্যাপ কইব मिसिंग गेरो एटो अलग ग्रीन टाइप हो ग्रीन न हो बट ग्रीन टाइप हो दिगोत ग्रीन गुआ ग्रीन आसे आरो बाली चुंटो आसे एटो बटल ग्रीन हो अलग ब्लैकेस ग्रीन टाइप हो खूब दुनिया है जो 2350 टका दाम 2350 टका 2350 रुपीस ओनली এটো ভাল লাগিলে স্ক্রিনশট লব সববোৰ এনেকুৱাই হয় মই এজুৰে খুলি পেলাই দেখাইছো বাকিবোৰো এনেকুৱাই হয় ডিজাইন সেম হয় বাকিবোৰ মই খালি কালাৰটোহে দেখাম এজুৰ মই খুলি পেলাই দেখাইছো এনেকুৱা ডিজাইন 2350 টকা এটো ভাল লাগিলে স্ক্রিনশট লব লৈ হোৱাটছএপ কৰিব মেখেলা ব্লাউজ পিস সাইড পাড়ি সব আছে এটো সাইড পাড়ি আর ব্লাউজ পিস ও দাম বো নাই কোন মই কি কই আছে বড় দুবার তিনবার দাম কই আছে দাম নাই কই কি কই আছে বড় নমিতা শর্মা এটো 2350 টাকা দাম মানে 2350 টাকা ग्रीनोट आसे कलर थैंक यू एटो ग्रीनोट आसे सेम डिजाइन हुए गुटिके खुली ने देखो एटो कलर आसे स्काई कलर खुली ने देखो 2350 टका दाम कैश ऑन डिलीवरी न होय एटो ब्लैकोट आसे खुली ने देखो 2350 টকা রেডত আছে রেড কালারত আছে 2350 টকা লব যদি আপনি স্ক্রিনশটটো ললে নে স্ক্রিনশটটো লৈ পেলে হোয়াটসঅ্যাপ কৰিব ग्रीनो दुजुर आसे दुगरा के लबो पाइबो ग्रीनो थैंक यू एजुरे सुर आसे एटुटा कलर स्क्रीनशॉट तो लबो ल व्हाट्सएप करबो 2350 টাকা येलो आसे आरो एटु आसे एटु की कलर जानु बेंगुनिया कलर स्क्रीनशॉट तो लोई व्हाट्सएप कर 2350 টাকা এতিয়া এবো হৈ গল এতিয়া দেখো মই পাট কালেকশন দেখাও থাকিব সকলো সকলোকে সকলো থাকিব মই রেগুলার লাইভ আহিব নোৱাৰো গতিকে আজি অলপ বেছি কৈ দেখুৱাই দিও এখন কালার কেসাপা গ্রিনট আছে এজুরে আছে গ্রিনট তারপরে এটু সাইড পাড়ি এটু সাইড পাড়ি এটু ইয়ারে এটু ব্লাউজর পিস আহিব ব্লাউজর পিস আহিব এটু কেনেকে পিন্ধি আছো কম্পি অনুপম দাস পিন্ধি আছো দেখিছাই ন ইয়াত কোচ লৈছো ইয়াত কোচিছো এনেকে কৰিছো তেনেকে পিন্ধি আছো কম্পি অনুপম দাস এখন মেখেলা এনেকে দুটা আছে আর এনেকে 7500 টাকা
7500 টাকা। ভাল লাগিলে স্ক্রিনশট লব, লৈ হোয়াটসঅ্যাপ করব। কাপড়ের বিষয়ে সুদিব কি কাপড় ভাল লাগিছে কি কাপড় নাই লগা, মোর বিষয়ে সুদি না থাকিব ইয়া দেই, মোর লাইভত আহি মোর বিষয়ে সুদি না থাকিব। এটো ভাল লাগিলে স্ক্রিনশট লব, লৈ হোয়াটসঅ্যাপ করব। 7500 টাকা। এইটো আছে গ্রিনত, থ্যাংক ইউ, গ্রিনত আছে এইটো। ভাল লাগিলে স্ক্রিনশট লব, লৈ হোয়াটসঅ্যাপ করব। 5500 টাকা, 5500 টাকা। পাঁচ জোড়া এবার অফারত আছে, সিম্পল হয়, সিম্পল হয় বাট গর্জিয়াস। থ্যাংক ইউ, 5500 টাকা। ভাল লাগিলে স্ক্রিনশট লব, লৈ হোয়াটসঅ্যাপ করব। সাইড পাৰি সিলোৱা আছে, এইটো ব্লাউজৰ পিস আৰু ইয়াৰে এখন মেখেলা। ভাল লাগিলে স্ক্রিনশট লব, লৈ হোৱাটসঅ্যাপ কৰিব। থ্যাংক ইউ। মিক্স পাট, মিক্স পাট দুযোৰ তিনযোৰমান আছিলে, মই ফাৰ্ষ্টতে দেখুৱালোঁ, ৰেটটো পিছৰ ৰেকৰ্ডিংটো চাই ল'বাচোন দেই। এইটো ভাল লাগিলে স্ক্রিনশটটো লব, লৈ হোৱাটসঅ্যাপ কৰিব। 5500 টকা। ডিজাইন আছে, এখন মেখেলা ফার্স্টতে মেখেলাখন ওলাই পড়লে 5500 টকা। ফার্স্টতে এখন মেখেলা, তারপরে এই ব্লাউজর পিস, এই ব্লাউজর পিস আর ইয়ার এখন চাদর, 5500 টকা। ইউনিক হয় ডিজাইনটো, ভাল লাগিলে স্ক্রিনশট লব। সিম্পলত খুব ধুনিয়া ডিজাইন হয়, গরমত পিন্ধিবর কারণে খুব ধুনিয়া হব, স্ক্রিনশট লব। ওকে ওকে, ভাল লাগিলে স্ক্রিনশট লব, 5500 টকা। অরেঞ্জ কালার যেটো আছে 6500, 6500 টকা, 6500 টকা, 6500 টকা। ভাল লাগিলে স্ক্রিনশট লব, লৈ হোয়াটসঅ্যাপ করব। জলদি আহি তো, আজি কালেকশন বহুত আছে যে সেইকাৰণে সোনকালে আহি গলো। ভাল লাগিলে স্ক্রিনশট লব, লৈ হোয়াটসঅ্যাপ করব। 6500 টকা। পিওর পাট হয়, পাট কাপড় হয়, দেখাই আছো, কই গৈছো, মেটেরিয়াল কই গৈছো, পাট কাপড় কেঁচা পাট আর পলি পাট আছিল আজি কালেকশন, এইবার পাট দেখাই আছো। 6500, অরেঞ্জ কালারত আছে, এই লাইটত অল্প কালারটা বেলেগ দেখি। 6500 ব্লাউজর পিস, সাইড পাড়ি সব আছে। এই ব্লাউজর পিস তলত এদিকে সাইডত এই পাড়ি আছে। ভাল লাগিলে স্ক্রিনশটটা লব, লৈ হোয়াটসঅ্যাপ করব। খুব ধুনিয়া কালার হয়, তো কালার হয় গোটে পাটর,
ভাল লাগিলে স্ক্রিনশটটো লব এজোৰ দাম 6500 কালারটো খুবই ধুনিয়া হয় 6500 টাকা এটা সাইড পাড়ি নাই ব্ল্যাক কালার নাই ভাল লাগিলে স্ক্রিনশট লব হোয়াটসঅ্যাপ করব মেখেলা এইটো হেভিড আছে ব্লাউজৰ পিছটো ब्लाउज तो हेवीत आसे भाल लगिले स्क्रीनशॉट लब व्हाट्सएप करिब केके होल देखाय एटु एटा आसे 55 स्क्रीनशॉट लब व्हाट्सएप करिब मेखेला साइड पारी ब्लाउज सब ब्लूट रॉयल ब्लूट एक दुटा आसे एतु भाल लागिले स्क्रीनशॉट लब लय व्हाट्सएप करिब एतु दाम 5000 टका एतु अकनमान प्रब्लेम एटा आसे रे एतु कपड़ा अकनमान प्रब्लेम एटा आसे मय आगते कय दिसु हे कारणे इयाते धरिबो नवारे मय धरिबो पारु करुके एटा दाग आसे दागतु मय धरि दिसु आपनके कॅमेरा धरिबो पारे नाय जान एरि तो करु दाग एटा आसे एतु 5000 টাকা পড়ুক এটা দাগ আছে এখন ইয়ারে মেখেলা এটা ব্লাউজ অফ পিস শেয়ার হয়েছে থ্যাংক ইউ থ্যাংক ইউ সকলোৱে এটা কথা সুধি আছে আজি বা আপোনাৰ হাঁহিটো কিয় কম আপোনাৰ হাঁহি থাকিলে বেছি ভাল লাগে আচ্ছা হাঁহিটো কম মানে মোৰ এইকেইদিন মনটো বেয়া লাগি আছে 15000ৰ পাট কাপোৰ এযোৰ আহিছিলে শুৱালকুছিৰ পৰা বেলেগে ৰিচিভ কৰিলে কৰি মেখেলা ব্লাউজ পালোঁ চাদৰখন গাইড চ' মনটো এইকেইদিন মোৰ খুবেই বেয়া লাগি আছে তেখেতলোকে অপেনিং ভিডিঅ'টো নিদিয়াকে কাপোৰযোৰৰ বিষয়ে একো নকয় আৰু যিসকলে মানে ৰিচিভ কৰিছিলে তেখেতসকলেও একো ক'বলৈ নিবিচাৰে সেইকাৰণে মনটো বহুত বেয়া লাগি আছে মই ইমান কষ্ট কৰোঁ 15000 মোৰ কাৰণে বহুত ডাঙৰ হয় বহুত ভাবিব নোৱাৰা ডাঙৰ হয় আৰু এইটো পিংকত আছে এটা ডিম ডিম এইটো পিংকত আছে 5500 টকা 5500 টকা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব খুব আবেলি ইমামণি থেংক ইউ স্ক্ৰীনশ্বটটো ল'ব লৈ হোৱাটছআপ কৰিব পিংকত আছে 5500 টকা আপোনালোকে ভাবিব পাৰে ইমান কমত কাপোৰবোৰ কিয় দিছে এইবোৰ মই ষ্টক ক্লিয়াৰেঞ্চ অফাৰ দি আছোঁ ষ্টকটো কেক কৰিব লাগে সেইকাৰণে জটপট অফাৰ দি দিছোঁ
किसान मूले मूले दी किसान शिपिंग सम्भव मोरपर जा स्टक तो खाली हम लगे ভাল লাগিলে স্ক্রিনশ্বটটো লব লৈ হোৱাটছএপ কৰিব কাৰবাক যদি ৰেডি কৰি দিব লাগে ৰেডি কৰি দিয়া হ'ব ইয়াত অৱশ্যে সাইড পাইটো চিলাই আছে মেখেলা চিলাই চাদৰ দহি কৰিলে হৈ যাব এখন মেখেলা টকা তো মানুহৰ ইমান ডাঙৰ হেৰি নহয় ন দুই তিন দিন কষ্ট কৰিলে টকাটো উলিয়াই ল'ব পাৰি কিন্তু তেওঁলোকে নিজক ইমান মানে হেৰি দেখাই থাকে এনেকুৱা ইমান ডাঙৰ কাম এটা কৰিব বুলি ভাবিবও নোৱাৰি মানে এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব 5,500 টকা এইটো দামো 5,500 টকা মিক্স পাট নহয় পিয়ৰ পাট হয় পিয়ৰ পাট হয় কিন্তু আমাৰ শুৱালকুচিত বোৱা নহয় দেই যোনবোৰ শুৱালকুচিত বোৱা হয় মই সেইবোৰ কৰি দিম য'ত য'ত যি বোৱা হয় এইটো শুৱালকুচিৰ নহয় এইটো মোক এজন ভেণ্ডৰে দিয়ে গতিকে তেওঁ ক'ৰ পৰা আনি দিয়ে মই ডিটেইলছটো নাজানো আৰু যোনবোৰ মোৰ ডিজাইনাৰ কালেকশ্যন হয় সেইবোৰ মই নিজে শুৱালকুচিত বোৱাই আনো আৰু মই যোনযোৰ এযোৰ পিন্ধি আছোঁ এইযোৰ মোৰ ডিজাইনাৰ কালেকশ্যন হয় এইযোৰ মই নিজে বোৱাই আনিছোঁ ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব আৰু মই কাকো মিছা কথা কৈ পেলাই শুৱালকুচিৰ পাট কাপোৰ হয় এযোৰ শ্লিক মাৰ্ক দিম বুলি কাকো বেছিব নাযাওঁ এযোৰ মোক ভেণ্ডৰে দিছে গতিকে তেখেতে জানিব এযোৰ ক'ৰ হয় কিন্তু মই টেষ্ট কৰি চাইছোঁ পাট হয় পিয়ৰ পাট হয় থেংক ইউ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ হোৱাটছএপ কৰিব এখন মেখেলা হয় হয় ভাবিব নোৱাৰি ভাবিব নোৱাৰি মোৰতো এইবোৰ কথা কেতিয়াবা কল্পনা অগোচৰ হৈ যায় মই নিজৰ কাম নিজে কৰি গৈছোঁ নিজৰ ৰাস্তাত নিজে আছোঁ গতিকে মোৰ যে ইমান ক্ষতি কৰিব পাৰে মানুহে সেইটো মই ভাবিব নোৱাৰোঁ কেতিয়াও আগতে বাহিৰৰ মানুহে কৰি আছিলে এতিয়া নিজৰ ঘৰৰ ওচৰৰ মানুহে মোক ক্ষতি কৰিব লাগিলে ধুনীয়া হাঁহিটো মাৰিছে বৌ আচ্ছা আহিবা থেংক ইউ দিম দিয়া দিম দিম ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব লৈ হোৱাটছএপ কৰিব টচ মুগা ফাৰ্ষ্টতে মই দেখুৱালোঁ পিয়ৰ টচ মুগা এযোৰ দেখুৱালোঁ মই আকৌ এবাৰ দেখুৱাই দিম দেই সেইযোৰ মোৰ কালেকশ্যন সেইযোৰ আৰু মই দেখাই দিম এইটো এটা আছে 5,500 এইটো এটা আছে অৰেঞ্জ কালাৰ অৰেঞ্জ কালাৰ এইটো খুব ধুনীয়া 5,500 টকা মেখেলা ব্লাউজ চাইড পাৰি চিলোৱা আছে এইটো আৰু মেখেলা ৰেডি নাই ব্লাউজ ৰেডি নাই লেকত আজি নেদেখুৱা আগৰ লাইভত এটাত আছে চাই পেলাই ছিলেকশ্যন কৰিবাচোন সেইকেইটা আছে ষ্টক চাই পেলাই ছিলেকশ্যন কৰিবা ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'বা 5,500 টকা অঁ দেখি পাম দেখি পাম দেখি পাম দেখি পাম তেওঁ মানে কাপোৰটো লোৱাটো চবতকৈ ডাঙৰ কথা আৰু তাতকৈ ডাঙৰ কথা বেলেগৰ পাৰ্চেল এটা খুলি ওপৰত মোৰ হাজবেণ্ডৰ নাম আছে মোৰ এড্ৰেছ আছে তাৰপিছত লোকৰ পাৰ্চেলটো খুলি পেলোৱাটো বহুত ডাঙৰ কথা তেওঁ পিছত ৰিপ্লাই কৰিছে তেওঁ কাম কৰা ছোৱালীয়ে বোলে ৰিচিভ কৰিলে তেওঁ লিখিব পঢ়িব নাজানে বাট কাম কৰা ছোৱালীয়ে চহীটো কেনেকৈ কৰিলে কাপোৰটো লওঁতেতো চহী কৰিব লাগিব ন মই মীনাক্ষী বৰা হয় বুলি তেওঁ মোৰ নামত কেনেকৈ চহী কৰি কাপোৰটো ল'লে সেইটো বহুত ডাঙৰ কথা সেইটো ওলাব বাৰু লাহে লাহে আচ্ছা আচ্ছা হাঁহি থাকোঁ মই হাঁহি থাকোঁ মোৰ হাঁহিৰ উৎস আপোনালোক আৰু মোৰ ঘৰখন তাতকৈ আৰু একো নালাগে সেইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ হোৱাটছএপ কৰিব
এখন মেখেলা আর ভিডিওটা শেয়ার করব। মোক নক মই ভাল কাম কৰিছো বুলি মনভি গণেশ মই তেওঁলোকে একো ভাল কাম কৰিছো বুলি মই ভবাও নাই আৰু নকওঁ, বাট কিয় তেনেকুৱা কৰিছে সেইটো তেওঁলোকে জানিব। আৰু তেওঁতো কৈছে বাৰু কিয় তেনেকুৱা কৰিছে, মই বোলে তেওঁক আগতে এবাৰ বেয়া কাপোৰ দিছিলোঁ সেইকাৰণে তেওঁ তেনেকুৱা কৰিছে বুলি কৈছে। পিংকী বেগম আহমেদ 5,500 টকা। মনমি শৰ্মা ধুনীয়া লাগিছে, থেংক ইউ, ভাল লাগিলে, স্ক্ৰীনশ্বটটো ল'বলৈ হোৱাটছএপ কৰিব। থেংক ইউ। এইটো এটা আছে, এইটো খুব ধুনীয়া, 5,500 টকা, ব্লু কালাৰৰ, 5,500 টকা। চাই থকাৰ লগে লগে ভিডিঅ'টো শ্বেয়াৰ কৰক, চাই থকাৰ লগে লগে ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰক। ফোন নম্বৰটো ফাতিমা চৌধুৰী, আচ্ছা মোৰ ফোন নম্বৰটো পেজতে আছে আৰু হোৱাটছআপ নম্বৰটো পেজতে পাব। আকৌ মই হ'লেও দি দিম, আকৌ দি দিম দেই, ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব, লৈ হোৱাটছআপ কৰি দিব। ষ্টক ক্লিয়াৰেঞ্চ অফাৰ 5,500 টকা দাম, স্ক্রিনশটটো ল'ব, লৈ হোৱাটছআপ কৰিব। থেংক ইউ। মই ফুলবোৰ ওচৰৰ পৰা এবাৰ দেখাই লৈছো, আপোনালোকে চাই ল'ব ওচৰৰ পৰা। আজি লগে লগে কৰি গৈছে, আজি সোনকালে হৈ গৈছে ন, হয় নাই? হয় হয়, কিন্তু এটা কথা মই মোৰ লাইভতে কওঁ, কাৰোবাৰ যদি মই এক পইচা লৈছোঁ, কাৰোবাৰ যদি কিবা মানে কাপোৰ দিম বুলি কৈ পইচা লৈছোঁ, এই মই এনেকৈ লাইভত থাকোঁতে ফেচ টু ফেচ কমেণ্ট কৰক ইয়াত দেই, প্ৰমাণসহ ইয়াত কমেণ্ট কৰিব যে মীনাক্ষী বৰাই আমুকক টকা দি আমুকৰ পৰা মানে কাপোৰ দিম বুলি টকা লৈছে বুলি ইয়াতে ফেচ টু ফেচ কমেণ্ট কৰিব। আজিলৈকে যদি মই তেনেকুৱা কাৰোবাৰ ওচৰত কৰিছোঁ, কিন্তু মোক পৰা এই অন্যায়বোৰ মই সহ্য নকৰিম। কাপোৰবোৰ বহুত ভাল লাগিছে, থেংক ইউ। টচ মুগাত আছে, মই লাষ্টত দেখুৱাই দিম দেই, লাষ্টত এবাৰ দেখুৱাই দিম, এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। 6,500 টকা দাম, খুব ধুনীয়া হয়, এশাৰী গুণা আছে, এশাৰী ৰাণী পিংকত আছে, এইটো খুব ধুনীয়া হয়, এইটো মীনা গুণাত মীনা কৰা আছে ধুনীয়াকৈ, আৰু এইটো খুব ধুনীয়া হয়, এইটো কেঁচা মুগাযোৰা দেখুৱাম লাষ্টলৈকে, সেইকাৰণে দেখুৱা নাই, আপুনি লাইভৰ পৰা আঁতৰি যাব যে সেইকাৰণে মই লাষ্টলৈকে থৈ দিছোঁ, থেংক ইউ, ভাল লাগিলে, স্ক্ৰীনশ্বটটো ল'ব, লৈ হোৱাটছআপ কৰিব। এইখন মেখেলা, মেখেলা খোলো, এইখন হয় মেখেলা, আৰু এইটো ব্লাউজৰ পিচ, ব্লাউজত পাৰি এটা আছে মাত্ৰ, খুব ধুনীয়া হয় কাপোৰটো, এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। এইটো 6,500, খুব ধুনীয়া, গ্ৰীণত হয়, পেৰত গ্ৰীণ হয়, খুব ধুনীয়া হয়, এইটো চাইড পাৰি, তাৰপিছতে এইখন মেখেলা, এইটো ব্লাউজৰ পিচ, থেংক ইউ, এইটো ব্লাউজৰ পিচ,
এতিয়া অকমান হেভি জোড়া কেটেমান দেখাও থ্যাংক ইউ পারচেজ করিব ভাল লাগিছে যদি পারচেজ করিব এতিয়া ডিজাইনার জোড়া দুটামান দেখাও অলপ হেভি এটো খুব ধুনিয়া হয় এটো সব বহুত স্ট্যান্ডার্ড হয় এটো ডিজাইনার জোড়া হয় এটো এটো মাঝত এনেকে পড়িব গেরো টাইপত খুব ধুনিয়া হয় এটো ইমান ওয়েট নাই দেখা যেনেকা ওয়েট লাগে তেনেকা ওয়েট নাই পিওর পাট হয় এটো শুয়ালকুচিত বোয়া পিওর পাট হয় এটো ভাল লাগিলে স্ক্রিনশট লব 9500 9500 টাকা দাম 9500 টাকা এটো শুয়ালকুচিত বোয়া 9500 টাকা ডিজাইনার জোড়া হয় হয় পিওর পাট হয় শুয়ালকুচিত বোয়া 9500 টাকা ভাল লাগিলে স্ক্রিনশট লব লৈ হোয়াটসঅ্যাপ করব আর মোর পৰা পাটৰ কাপোৰ লোৱা কোনোবা থাকিলে ভাল পাইছে না বেয়া পাইছে ইয়াত কমেন্টত জনাব থ্যাংক ইউ স্ক্রিনশট লব লৈ হোয়াটসঅ্যাপ করব এটো 9500 টাকা খুব ধুনিয়া হয় ব্লাউজৰ পিছটো বহুত সিম্পলত আছে হয় ব্লাউজৰ পিছটো একেবাৰে সিম্পল নহয় এটো ধুনিয়া হয় দেরি হল পিছত চাবা পিছত চাবা একটু না দিয়া পিছত চাবা রেকর্ডিংটো রাতে চাবা অকনমান চাই লো কোন কত আহিছে গইছে চাই লো ন এতিয়াহে চাইছে একো নাই হব দিয়ক পিছত রেকর্ডিংটো চাব থ্যাংক ইউ এইটো এটা আহিলে ডিজাইনার জোড়া অকল গুণাত এটো অকল গুণাত 9595 9500 টাকা এটো এটো খুব ধুনিয়া হয় এটো কেঁচা মুগা নহয় এটো পিওর পাট হয় দেই দেখাত কালারটো কেঁচা মুগা কালারত 95 9000 টাকা 9500 টাকা এটো 9500 টাকা এটো সাইড পাড়ি তারপরে এখন চাদর আর এখন মেখেলা খুব ধুনিয়া হয় ব্রাইডেল কালেকশন হয় খুব ধুনিয়া প্রথম সাইজে ওয়েলকাম মোস্ট ওয়েলকাম আগলো চাব মো ভিডিওবুর ভাল পাইছে পিয়াক্সি হাজরিকা ফুকন মই লৈছো ভাল পাইছে ভাল থ্যাংক ইউ গম পোৱা নাছিল মই কালিও কৈছিলো লাইভ আহিম বুলি একো নাই পিছত চাবা দিয়া পিছত চাবা সকলোৰে কাম থাকে আৰু ইমান দেৰিলৈকে লাইভ এটা চাই থাকিবলৈ কাৰো ধৈৰ্য নাথাকে ন মইতো বহুত সময়ৰ পৰা মানে চিঞৰিয়ে আছোঁ ইয়াত পিছত ৰাতি ৰেকৰ্ডিংটো চাই ল'ব থ্যাংক ইউ গুড ইভিনিং এটো ভাল লাগিলে স্ক্রিনশটটো লব 9500 টাকা পাট কাপড়বোৰ খুলিলে মানে জাপিবলৈ বহুত অসুবিধা হয় এটো ভাল লাগিলে স্ক্রিনশট লব এটো ডিজাইনার জোড়া হয় গ্রিনত আছে গুণা কাম করা এটা যেহেতু মিনাটো অল্প কমিছে সো এইবো গুণাত আহিছে এ মই বারে বারে কই না থাকো এতিয়া এবার 12000 কইছো আকো 13000 হয়ে যাব নকো আর দেই মই বিনাজৰ দাম নকো কারণ মাইকি মানে সদায় আগে দাম বহাইব না নিজের বস্তুবোৰ গতিকে 12000 কৈ আছিলো বেছিকে সুধি থাকিলে 13000 হয়ে যাব এটা ভাল লাগিলে স্ক্রিনশটটো লব লৈ হোয়াটসঅ্যাপ করব 9500 টাকা পিওর পাট হয় 9500 টাকা সাইড পাড়ি এখানে সাইড পাড়ি আচ্ছা ওয়েলকাম আগলো চাব মো ভিডিওবুর চাই থাকার লগে লগে শেয়ারও করে দিব শেয়ার করতে ইমান কষ্ট নহয় বোধহয়
এখন মেখেলা হেভিট আছে খুব ধুনিয়া থ্যাংক ইউ খুব ধুনিয়া এখন মেখেলা ইয়াতে ব্লাউজৰ পিস আছে আৰু সাইড পেটো তাতে হল খুব ধুনিয়া হয় এটো ব্রাইডাল কালেকশন লব পাৰে কইনাৰ কাৰণে লব পাৰে এটো ব্লাউজৰ হাতত আহিব খুব ধুনিয়া হয় তো এটো মন যিমান কষ্ট কৰিব নালাগে এটো এনেকৈ ঘূৰি পেলাই চাওঁ এনেকৈ ধৰি এইটো निवेदिता थैंक यू आगलो सबा दे मोर भिडिओ कपूर लुआ नुलवा पिछर कथा भिडिओ सबा मेखला सिलाई दे মেখেলা ব্লাউজ সাইড পাড়ি দহি সব করে দিম ব্লাউজের মাপটো দিবা সব করে দিম এটা সাইড পাড়ি ভাল লাগিলে স্ক্রিনশট লবা লই হোয়াটসঅ্যাপ করবা বেবি স্কার্ট খুব ধুনিয়া হয় পিওর পাট জোড়া এটা বহুত স্ট্যান্ডার্ড লাগিব বিয়া বা কিবা গরম কালে পিন্ধিলে বহুত স্ট্যান্ডার্ড লাগিব এটা কোনোবাই লব পারে কেঁচা মুগা থেংক ইউ বাকি দুযোৰ তোমাৰ ৰেডি হৈ আছে মোৰ আজি আৰু যোৱাকালি অলপ মানে মুডটো অফ হৈ আছে যে চ' মোক আৰু একো কাম কৰা নাই বাকী এগৰাকী বাইদেউ কালি অলপ মানে বেয়াকৈ হোৱাৰ নিচিনা হ'ল আৰু তেখেতৰ পাৰ্চেলটো মাত্ৰ পঠাইছোঁ বাকী আজি মোক আৰু পাৰ্চেল পঠোৱা নাই তাৰ বাবে সকলোৱে ক্ষমা কৰিব এগৰাকী বাইদেউ কালি অলপ মোক মিছবিহেভ কৰিলে তেখেতৰ পাৰ্চেলটো মাত্ৰ পঠাইছোঁ আৰু কাৰো পাৰ্চেল পঠোৱা নাই কাইলৈ পঠাম চাগে দেই থেংক ইউ স্ক্ৰীনশ্বটটো ল'বা এইটো কেঁচা মুগা হেভি জোৰা এযোৰ 9500 9500 খুব ধুনীয়া হয় এইটো এইটো আপোনালোকে ল'ব পাৰে দেই কেঁচা মুগা হয় ভাল লাগিছে ন হয় মোৰো ভাল লাগিছে গৰমত দেখিলে পিন্ধো পিন্ধো লাগিছে ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব লৈ পেলাই হোৱাটছআপ কৰিব আৰু ময়ো জানো ন আপোনালোকে মোক বিশ্বাস কৰে দেখি মোৰ পৰা কাপোৰ লয় বা মোৰ ভিডিঅ'টো চায় সেই বিশ্বাসটো মই সদায় ৰাখিবলৈ চেষ্টা কৰোঁ কিন্তু তাৰ মাজত কেতিয়াবা কি হৈ যায় সৰু ল'ৰা আছে ঘৰত ঘৰুৱা কামো থাকে চ' কেতিয়াবা কিছুমান কথা পাহৰি থকা যায় চ' তাৰ কাৰণে মানে ইমান টানকৈ নক'বচোন ইমান টানকৈ ক'লে ভাল নালাগে ন থেংক ইউ প্ৰাইজবোৰ ক'ব প্ৰাইজবোৰ চবৰে কৰি গৈছোঁ প্ৰাইজ কত বলবে নেকি কৈ আছোঁ এগুলি 9500 মুনমুন চৌধুরী 9500 মেইন সেট নহয় কেঁচা মুগা হয় এইটো কেঁচা মুগা বুলি যে কয় সেইটো হয় 9500 ধুনীয়া ন হয় হয় ভাল লাগিছে কাপোৰটো আজিৰ পৰা আকৌ মই কেইদিনমান লাইভ নাহোঁ মানে অলপ ঘৰুৱা প্ৰব্লেমো থাকে আৰু এইখিনি যেতিয়া ষ্টকটো শেষ হ'ব মই তেতিয়া আকৌ নতুনকৈ লাইভ আহিম দেই 9500 মুনমুন চৌধুৰী 9500 আচ্ছা কিনিব যদি পূৰ্বজ্যোতি মেধি মেখেলা কিনিব আচ্ছা ঠিক আছে স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপ কৰিব এইটো এখন মেখেলা এইটো ব্লাউজৰ পিচ ঠিক আছে গেৰু পদ্মিনী লাগে এযোৰ আচ্ছা হোৱাটছআপ কৰিব মই ভিডিঅ'ৰ আগত দেখুৱালোঁ চাই পেলাই হোৱাটছআপ কৰি দিব আৰু এই টচৰ ৰিহা আছে ৰিহা ৰিহা একচুৱেলি নহয় ৰিহা চাদৰ হয় এইবোৰ আপোনালোকে পাৰ্চেছ কৰিব পাৰে
16 টকা এইখন আছিলে গে স্টক হে কারণে মই দেখাই দিছো 16 টকা পাইরেট নাই रेड कलर गुना फुलर क्यों बारो गा बेहद लगे निकी गा बेहद मोर एक्चुअल मन बेहद मन तो बेहस भले लगे कपड़बूर मैं जो थको मोर जगह नाम गुजाई और मैं जो तो जगह मैं गुजा जो एरिया थको लोकेशन तो रामपुर नतुन बजार हे रामपुर जो कल परहिदिना परहिदिना मोर पार्सल बेलेगे रिसीव कर मैं जो थको ताते बेलेगे रिसीव कर पे तार पार्सल खुलिले खोलार पिछत मोर एन दामी चादर तार मिस हल तार जैसे मैं जो पार्सल तो लोन जो कलो ओपेनिंग भिडिओ विचारे ओपेनिंग भिडिओ मैं दी नो गए इन टका मोर 15,000-16,000 टका गल कलो जीखोपा व्यवहार कर ले मन तो अलग अशांत कर मोर मन अशांत हमें मैं मानू अशांत हो जाटे लेट मी नो रिहा मिली देखा हाँ देखो देखा ये तो भल लगे स्क्रीनशॉट तो लग लगे व्हाट्सएप कर पुलिपात हेंडमेड रिहा ना बर्णाली ना देखाई धुनिया है चादर है एन ठेक नुनिया के चादर कर लग पारि दुन आज एन सेम डिजाइन है सेम डिजाइन है दुखन आगे पार्चेस कर सुमी सुमी मामी है मैं कम न मैं बब पारे निकी यू कम दे मैं जानम आपुनी एबार व्हाट्सएप कर बै दी पारे निकी सुधीम एखन एखने आज सिंगल चादर कारबाक लागिले पार्चेस कर पारे टसर सिंगल चादर एखने आज कारबाक लागिले रेडी कर दिम माने दही बोली दिम 1300 टका दाम और दही तो एक्सट्रा चार्ज 150 टका लगे पाट मेखला ना भल लगे स्क्रीनशॉट लब व्हाट्सएप कर और यार मास्क आज मास्कबूर जोबूर मोर डिजाइनर जोड़ा तारगते जोड़ार लगत एक मास्क पा कलर कम्बिनेशन मिला पे ना व्हाट्सएप नम्बर दीम तरह मोर नतुन कलेक्शन से देखा लो सामार कारण खूब धुनिया है अपना केरी पारे एक न ला तो इन डांगर कथा नह मैं तो कहे थको ना सदा अपना लाइव थके डांगर कथा इतना लाइव तो चाहिए कपड़ जो लो लगे तर कथा ना तो जार जितना जनेक सुविधा है पार्चेस कर लाइव तो चाह क्या कमेन्ट नक मोक सपोर्ट कर बस कि ना देखा यह घीसार खूब धुनिया और ये जो हेरी आज मणिपुरी डिजाइन है ये मणिपुरी डिजाइन ये तत बुआ खूब धुनिया है भल लगे स्क्रीनशॉट तो लब व्हाट्सएप कर मेखला चादर ब्लाउज चादर पारि ना एने डिजाइन तो तरपते एक ब्लाउज पीस आसार मेखला आज 1450 1450 टका थैंक यू 1450 टका गरम खूब धुनिया केरी घिचा है डिजाइन तो मणिपुरी
তুমি রেডি হলা নাকি? রেডি হলা? येलो আছে তো সেম ডিজাইনত येलो কালারত আছে কালার কেটা মই দেখাই দিছো কাপড়টো মই খুলি নে দেখো जो भल लगे अपना पार्चेज कर पे यू एकदम न्यू एकदम नतुन है यू थैंक यू एक बारे नतुन अपना पार्चेज कर पे 1400 थैंक यू थैंक यू एतिया कपड़ देखा शेष और जिस पीछे कलो तो 1400 जिस पीछे रेकर्डिंग चाह लब स्क्रीनशॉट तो पार्चेज कर थैंक यू बर्णाली थैंक यू धुनिया लगे थैंक यू तारपते कम मोर गरम नुठे निकी सी एगे गरम नुठे रूम तो क्या कभी चलि थके ठंडा हुआ सीकार गरम नुठे बाहर जो जा गरम लगे द इतना मैं रूम भर से रूम तो क्या कभी चलि थके ठंडा कर रखा सीकार रूम तो इन गरम नुठे और क्या सुद मोर विषय सिंगल पा सिंगल रानी चादर जो कहलोर मणिपुरी जो ट्रेडिशनल है रानी चादर कह सब 2500 पड़े 2500 दाम नतुन मनीषा शर्मा ठीक है अपनी सके भिडि चाह नपाले न पीछे रेकर्डिंग चाह लब और आगल मोर भिडि चाह मैं आगदिना जन दूँ मैं कल लाइव आम गति के आगदिना अपना खबर तो पाई जा लाइव अं खाली टाइम तो मैं जोदिनादिनाहे जाना दीम कारण कौन समय मैं फ्री थको ठीक ना मानने संसारी मानू न सुंदर संग थैंक यू प्रणति डेका फुकन कर्बा जाए निकी बा मैं लाइव आसो प्रणति डेका फुकन मैं लाइव आसो लाइव आसो मोर आगत मानु आज गोटे और बाहर मानु आज गति के मैं नाइटी तो घर जनेक थको तैक आगले बुझी पासी ने ब्यूटिफुल थैंक यू फोन नम्बर तो दिन दिय फोन नम्बर तो मोर पेज तो आसे हम मैं भिडिओ तो लास्ट मैं ह्वाट्सप नम्बर तो दीम थैंक यू और टर्च मोग देखा देखा मंजूरी बेग जोड़ा तो दी आस प्योर टस मुगा है डिजाइनर सेट है तो यह डिजाइनर सेट प्योर टस मुगत आस तो मीना करा ब्लैक आस देखा पासेने आपुनी हुजाई जो कोनोबा आसे निजे चाय पे लम कोनोबा भावे आहिबो पारे हुजाई मानुर कारणे बा जोनबोरे माने नतुनके चाह विचार से पे घर प्रायख मानु तो आई इतिम्य कि नतुनक क्या चाह विचार से सकोर कारण खोला खाली जो दाम कहटे बार्गेनिंग नक और शिपिंग कटे काटा जा बी और कम नारे थैंक यू स्क्रीनशॉट तो लब यू जो भल लगे ह्वाट्सएप कर प्योर टच मेखला खुलो एने चादर तैने पारि एजोर एगी रेडी से सो यू रेडी हो गलो ब्लाउजर पीस मेखला खुनो आज एक मार्क सेट आसोब कि दिन लगे गुवाहाटी अच्छा मैं कि दिन तो मैं कह दूँ दू सीचन तो बेहद जो तार मैं डी टी डी सी अफिशर पर गाड़ी पठाय जैसे गाड़ी पठाय जोदिना गाड़ी पठाय आज जो गाड़ी पठाय तक कल डेलीवर पा जा सप्ताह जो गाड़ी ना कईदिन देरी हम सीटे कथा गाड़ी तार जो समय आटे गुवाहाटी पिछदिना पा जाए और बाहर हमें कईदिन टाइम लगे जो गाड़ी सोकाले
আৰু যদি গাড়ী নাহে তেতিয়াতো অলপ টাইম লাগে, গতিকে মই 10ৰ পৰা 15 দিন টাইম লওঁ। বৰ্ণালী মহন্ত বিচা কেইযোৰ লওঁ কলাযোৰ। আচ্ছা আপুনি হোৱাটছআপ কৰিব, ঠিক আছে। আজি খং মনটো ইমান ভাল লাগি থকা নাছিলে, অকণ খং উঠি আছিলে, চব কিবা কিবি কৈ দিলোঁ। ডাইৰেক্ট নধৰিব, আগলৈ ভিডিঅ'বোৰ চাব। 9,500 টকা, 9,500। আগলৈ মোৰ ভিডিঅ'বোৰ চাব আৰু শ্বেয়াৰ কৰিব, আৰু মোক যদি বিশ্বাস কৰে ভাল পায়, মানে প্ৰতিটো লাইভত সকলোকে যাতে দেখা পাওঁ যিসকলে ভাল পায়। আজিলৈ আহোঁ, নমস্কাৰ।